মাদ্রাসার পৰাই নিরুদ্দেশ এটি পোন্ধৰ বছৰীয়া কিশোর। কিশোরটি সন্ধানত হাহাকামৰ পৰিৱেশ পৰিয়ালৰ মাজত। জুৰিয়াৰ তিনিচুকীয়াৰ পোন্ধৰ বছৰীয়া মাদ্রাসার ছাত্র নিখোজ, পৰিয়ালৰ মাজত চাঞ্চল্যকৰ পৰিৱেশ। নগাঁও জিলাৰ জুৰিয়াৰ তিনিচুকীয়াৰ আলী হুছেইনৰ পোন্ধৰ বছৰীয়া পুত্ৰ মুজাহিদুল ইছলাম নামৰ ল'ৰাজনক জেঙনি আশ্ৰাফুল উলুম হাফিজিয়া মাদ্ৰাছাত পঢ়িবলৈ দিছিল। মুজাহিদুল ইছলাম নামৰ ল'ৰাটো যোৱাকালি অৰ্থাৎ দেওবাৰে ৰাতিপুৱা ন বজাত মাদ্ৰাছাৰ পৰা ওচৰৰে আত্মীয় এঘৰত ভাত খাবলৈ বুলি গৈছিল। কিন্তু তাৰ পিছৰে পৰাই মুজাহিদুল নিৰুদ্দেশ হয় বুলি জানিবলৈ দিয়ে পৰিয়ালৰ লোকে। আনকি পৰিয়ালৰ লোকে আত্মীয় ঘৰৰ লগতে বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰিও নেপালে মুজাহিদুলৰ সন্ধান, যাৰ বাবে অধিক চিন্তিত হৈ পৰে পৰিয়ালৰ লোক। উপায়িত হৈ সংবাদ মাধ্যমৰ কাষ চাপি কোনো লোকৰ মুজাহিদুলৰ দৃষ্টিগোচৰ হ'লে পৰিয়ালক জনাবলৈ কাটৰ আহ্বান জনায়। এই দমদমীয়া জেঙনি আছে যে, এই জেঙনিত মানে মাদ্ৰাছাত পঢ়িবলৈ দিছোঁ, হাবিজি মাদ্ৰাছা। তাত মানে কালি মাদ্ৰাছা নটা বজাত ছুটি হৈছে। নটা বজাত ছুটি হোৱাৰ পিছত এই জাগিৰ ঘৰত আহিছে, মানে ভাত খাবলৈ, ভাত খাবলৈ আহিছে। অহাৰ পিছত এই মাদ্ৰাছাৰ হুজুৰে কৈছে, এইটো খবৰেই জানে যে মাদ্ৰাছাৰ হুজুৰে, যে অহাৰ পিছত আহিছিলে, আহিলে এই জাগিৰ ঘৰত খাই ওলাই গৈছে। এটা ৰাস্তাতে এটা ছাত্ৰ মানে লগ পাইছে, তাক সুধিছে যে তুমি ক'ত গৈ আছা, কয় এইফালে গৈ আছে, এইটোৱেই খবৰ। ইয়াৰ পৰা ইয়াৰ পিছৰ পৰা মানে আমি তাক নিৰ্দেশ নিখোজ। গাঁওখনৰ নাম কি? গাঁওখন তিনিচুকীয়া। তিনিচুকীয়া কালি কালিৰ পৰা নিৰ্দেশ হৈ আছে, কালি নটা বজাৰ পৰা। ক'ৰ পৰা নিৰ্দেশ হৈছে? দমদমীয়া জেঙনি হাফিজিয়া মাদ্ৰাছাৰ তাৰ পৰা। আপোনালোকৰ আত্মীয় স্বজনৰ ঘৰত খোজাখুজি কৰিছে? অঁ, গোটেইখিনি আত্মীয় স্বজন যিবিলাক আছে বাইক লৈ ফুৰি ঘূৰি ঘূৰি ফুৰি আছোঁ। ক'তো একো মানে খবৰ নাপাওঁ। সকলোৱে মানে এইটো ল'ৰাটোক মানে বিচাৰি মানে আমাক কণ্টেক্ট কৰি মানে জনায়। আপোনালোকৰ কণ্টেক্ট নম্বৰ আছে? নম্বৰ কৈ দিয়কচোন। 8638837669। আৰু এটা নম্বৰ লাগিলে 9957124845। ভাগিন ল'ৰা হয় আপোনাৰ, আমাৰ দমদমীয়া মাদ্ৰাছাৰ হাফিজি মাদ্ৰাছাৰ পৰা কালি ৰাতিপুৱা 9টাৰ পৰা নিখোজ হৈ আছে। আমি বহুত জেগাতে আমাৰ নিজৰ যিমান আত্মীয় স্বজন আছে সবৰ লগত আমি কণ্টেক্ট কৰিছোঁ, এতিয়ালৈকে খবৰ পাতি আমি পোৱা নাই। বৰ্তমান কথা হ'ল কি, বাইক লৈ আমি ঘূৰি ফুৰিছোঁ, এতিয়ালৈ কোনো সন্ধান পোৱা নাই। এতিয়া ৰাইজৰ কাৰণে আমি সেইটো গাঁওখনৰ নাম গাঁওখনৰ নাম হ'ল তিনিচুকীয়া। যোগাযোগ কৰিছোঁ, সবেতো যোগাযোগ কৰিছে, আমি ক'তো পোৱা নাই, ক'তো পোৱা নাই। কেইদিন হল হেৰাইছে? কালকা 9টা বজাত। News Desk Report by News Any.